আমি ৰাতি ইটা কৰি আছো এই হদে বনাই দেউতাই কালি ৰাতি আহি ভাত খানা মায়েও হদ পোৱা নাই আহা বুলি গম পাইছা মই গম পাইছো দেউতা সুধিলো দেউতা তাতে কিয় ভাত নাখা দেউতাই কৈছে বহুত বেছি দেৰি হ'ব দেউতাই কৈছে বহুত দেৰি হ'ব সেইকাৰণে ভোকো লাগছে এই দিনটো ভাত নাখায় আকৌ দিপেৰে একবাৰ খাইছে খাই পেলাই আৰু খাৱা নাই গতিকে দেউতাই ক'লে এটাই খাওঁ ঘৰতে আহি ভাতটো খাই দিলা নহ'লে দেউতাই তাতে খোৱা কথা আছিল আৰু এতিয়া মই দাঁত চাত মাজৰ বঢ়িয়াকৈ গা চা ধুওঁ আৰু আজি বাইক লৈ যাব লাগিব কাৰণ আজি হয়তো গাড়ী নচলিব ঘৰ আহি পাই গ'লো মুখ চুখ ধুলো কিন্তু কাহ হৈ আছে কাহটো ভালকৈ ভাল হোৱা নাই এই তোমাৰ ফাটা কেইডাল পিন্ধি আহি আছে ফাটাটো তাৰমানে এৰিব পৰা হোৱা নাই নেকি হা ইয়ে ফাটাটো এৰিব পৰা হোৱা নাই নেকি ভাল লাগে পিন্ধি পেলাই উৎকাহ নকৰিবি সেইটো হ'লে এইফালে বেলেগ পিন্ধিবি ফাটা ইমান নাপায় ঘুমিলেতো এইখিনি বাৰু যিহে বতৰ দেখিছা নে বৰষুণ দিয়ে থাকে কাপোৰে নিহিজে এতিয়াতো ঘুমাব হ'লে হেই দে আৰু মই চিপছ লৈছোঁ চিপছ কিবা কিবি লৈছোঁ সেইকাৰণে লৈছোঁ আৰু মই দুটামান খাওঁ এইবিলাক গোটেই চিপছ উলিয়াই লৈছোঁ আৰু এয়া মাইনাই আলু কাটি আছে সৰু আলু এইখিনি কাটা হৈছে আজি সৰু আলু কাটা আজি সৰু আলু ভাজা ভাত খাম আৰু আমাৰ এইখিনি সদায় সৰু আলু ভাজা ভাত খাইছোঁ বিৰাট মজা লাগে চব লগাই খালোঁ আৰু এয়া বুটো লৈ আহি পেলাই এই বা কি আনা অনিয়ন্তাই অসমীয়াত নকয় কলি হা পিঁয়াজ লৈ আনজা আৰু ভাতো হ'ব বেছি টাইম নাই আৰু ভাত খাম এয়া মই নাই বঢ়িয়াকৈ পিঁয়াজ কুটি আছে পিঁয়াজ খাই খুব ভাল পায় আকৌ এই কলিমতি বুলি কিয় কওঁ বুলি মইহে এই কলিমতি বুলি কওঁ আৰু আপোনালোকে কলিমতি বুলি নক'ব আপোনালোকে গুণ বুলিয়ে ক'ব মই মৰমত গুণ বুলি মাতো এনে চকাওঁ এই কলিমতি বুলি বহুত হৈছে বাৰু এটা ইটা কৰাই আছে বহুত ধুনীয়া ৰাস্তা হৈছে এটা পোহৰ আহিলে হয়নে এটা পানী খালি আকৌ বেছি নহয় বা ইটাত আকৌ বেছিকৈ পানী খালি আকৌ নহয় বা আমি ৰাতি ইটা কৰি আছো মই পথ দেখাই আছো দেউতাই আৰু এইটো ইটা কৰাই আছে সঞ্জীৱ শৰ্মা নাম কাৰি গ'ল শৰ্মাটো লগাই দিছো আৰু কেইটা ইটা আছে কৈছতে এই মোনাটো ফাটিলে দেউতাই আজি দিনটো এইটো মোনাই দি ইটা কৰাইছে সেইটো মোনাই দি এইটো ফাটছি সৰঙাই এৰি দিছে ইটাই সৰঙাই আসছি ইটা নহয় মোনাই সৰঙাই আসছি বহুত হ'ল নেকি এবাৰ দেউতা হ'ল দিনত খাবি আৰু তেতিয়াহে মিলব মই মানে আমাৰ সেইফালে ইটা অলপ থৈ দিছোঁ ইটাখিনি কৰালোঁ আৰু মইনাই দেখাই দিলা আৰু এতিয়া বিৰাট ভাল লাগছে ভাতটো খাওঁ আৰু এইখিনি আমি খাই আছিলোঁ দেউতাই মনে কৰি আছিল সেইকাৰণে আমি হঠাৎ গ'লোঁ যাই এই হ'ব ইয়ে গোটাই নিমখ খাইছে না গোটাই নিমখ দিলা এই কম কালি চালি দিব নাই এই চালৰ অৱস্থাত গোটাই নিমখ হৈ গৈছে গোটাই হৰ হৈ গ'ল মোৰ এতিয়া অকণমান কম কালি চাওঁ এই খোৱা বস্তু চালি আছে আৰু অকণমান মোক দি ওপৰৰ পৰা অকণমান হাতেৰে পাতি ওপৰৰ পৰা দি আৰু এইখিনি খাই বিৰাট বেছি মজা লাগে কাৰণ নিমখ থকা মালখিনি খাই মজা লাগে নিমখ গৰু খাই তই গৰুৱে আৰু মই এইখিনি খাওঁ সোনকালে আৰু এতিয়া নাখাওঁ আৰু এইখিনি খাওঁ তাৰপিছত ভৰি চৰি থওঁ তাৰপিছত এনে বাটৰ ফালে ওলাই যাওঁ ইটা কৰি আহি দেখা পালোঁ সদায় খাওঁ ইহঁতে সদায় এৰি খায় সদায় লাজ লাগে আৰু ইটা কৰি অহাৰ পিছত ইহঁতে দেউতা আৰু এই ভাত খা আৰম্ভ কৰিলে মায়ে বোলে ভাত নাখায় মায়ে কেতিয়াবাই ঘুমাইছে আৰু এই মোৰ ভাত সজাই বা পাহাৰ ইমান ভাত দি থৈছা হয় কিয় আৰু মই এতিয়া ভাতকেইটা খাওঁ সোনকালে